শিৰোনাম চুই চাবলৈ মন যোৱাটো। ঐ শুনচোন, তোক চুই চাবলৈ মন যোৱাটোৱে বৰ ডাঙৰ সমস্যা হ'ল। তোৰ চকুৰ নীলাখিনি কেনেবাকৈ যে মোৰ চকুত লাগিল। বিশ্বাস কৰ, মোৰ চুই চাবলৈ মন গ'ল। তোৰ নীলা নীলা চকুৰ আঁৰৰ সুবাসবোৰ, হেঁপাহবোৰ, সপোনবোৰ। আজি তোৰ মৰমত বৈ বৈ ক'ৰবাত পালোগৈ চুই চাবলৈ মন যোৱাটো। নিতাল নিশা উন্মাদ হোৱা, আন্ধাৰ ভৱিষ্যতত গদা ঘূৰোৱা মানুহ মই, তোৰ পাগলা প্ৰেমিক। উশাহত মৰম, পিয়াহত মৰম, ভোকত মৰম, মাত্ৰ মৰম মৰম মৰম। এদিন উদাসী আছিলোঁ, এতিয়া মৰম খোৱা মানুহ মই। চুই হেঁপাহ নপলায় অ', ফটা জেপত ডাঙৰ শূন্যলৈ সপোনৰ কাৰেং সাজো অ', বিশ্বাসী পকাকৈ খুটা। নৈ হৈ বলো যে মই মৰমৰ কথা কওঁ, ঘৰত বলিয়া বুলি কয়। মৰমে পেট নভৰে অ', দুখৰ বন্যা ছুটিকৈ সুখৰ ম্যাদ। মা কচম, পাগল বুলিবও পাৰিবি মোক। ঐ পাগল, মৰম দে মৰম, মৰম আছে তোৰ। তই জান, বালিৰে তৰা ঘৰ বনোৱা মানুহ মই। চুইচা কিমান দূৰ গভীৰ। এই চুই চাবলৈ মন যোৱাটোৱেই বৰ ডাঙৰ সমস্যা হ'ল। মৰমত বৈ বৈ ক'ৰবাত পালোগৈ চুই চাবলৈ মন যোৱাটো।